নমস্কাৰ স্বাগতম 9 বজাৰ লগে লগে মই গীতাশ্ৰী লৈ আহিছো লাইভ আৰ আৰম্ভ হৈ গ'ল আজিৰ পৰা মনোনয়ন দাখিল পৰ্ব ৰাজ্যত বলিছে এতিয়া নিৰ্বাচনী গৰম বতাহ আজি কেইবাগৰা কিউ হাই প্ৰফাইল নেতাই মনোনয়ন পত্ৰ দাখিল কৰিব নিৰ্বাচনী ৰণৰ বাবে হাহক জি ধৰণে হাজু হৈছে বিৰোধীও একে ধৰণে তীব্ৰতৰ কৰি তুলিছে নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু ইয়াৰ মাজতে আজি বিজেপিৰ দুগৰাকী কৈ হেভিৱেট প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ ডিব্ৰুগড়ত আজি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু লক্ষীমপুৰত সাংসদ প্ৰদান বৰুৱাই দাখিল কৰিব লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ মনোনয়ন দাখিলৰ উদ্দেশ্যৰে পুৱা 9:30 বজাত ডিব্ৰুগড়ৰ মুলুকগাঁৱৰ পৰা ওলাব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰথমে ডিব্ৰুগড় হাইস্কুল খেলপথাৰত অনুষ্ঠিত এখনি সভা তাত অংশ লৈ 11 বজাত জিলা আয়ুক্ত কাৰ্যালয়লৈ পদযাত্ৰা কৰিব সোণোৱালে ফুলবাগানৰ পুৰণি হাইস্কুল খেলপথাৰৰ পৰা পদযাত্ৰা কৰি জিলা আয়ুক্ত কাৰ্যালয়লৈ ৰাওনা হ'ব কেন্দ্ৰীয় মন্ত্ৰী গৰাকী মনোনয়ন দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপস্থিত থাকিব ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা থাকিব ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলী লগতে অগপ সভাপতি তথা কাৰ্যকৰী সভাপতি ইফালে ইউ পি পি এলৰ মুৰব্বীও থাকিব কেইবাগৰাকীও মন্ত্ৰী বিধায়কে সৰ্বানন্দ সোণোৱালক এই মনোনয়ন দাখিল পৰ্বত সংগ দিব ডিব্ৰুগড়ৰ পিছত লক্ষীমপুৰত বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই দাখিল কৰিব মনোনয়ন পত্ৰ প্ৰদান বৰুৱাকো মনোনয়ন দাখিলৰ সময়ছোৱাত সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কাইলৈ শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত আৰু সাংসদ তপন কুমাৰ গগৈ যোৰহাটত তেওঁ দাখিল কৰিব মনোনয়ন পত্ৰ সৰ্বানন্দ সোণোৱালৰ ৰাজনৈতিক যি পৰিক্ৰমা আজি তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব নিৰ্বাচনী যুঁজত নামিছে লোকসভাৰ আসন বা লোকসভা নিৰ্বাচনী যুঁজত নামিছে আসন আজৰি আনিবলৈ বিজেপিয়ে সৰ্বস্ব উজাৰি দিছে আৰু বিজেপি যথেষ্ট আত্মবিশ্বাসী হৈও আছে যে আসনখনত জয়যুক্ত হ'বই ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক বিজেপিয়ে প্ৰাৰ্থিত্ব দিলে আৰু সৰ্বানন্দ সোণোৱালৰ যদি ৰাজনৈতিক পৰিক্ৰমাৰ কথা কোৱা যায় সৰ্বানন্দ সোণোৱাল ৰাজ্যৰ 14 সংখ্যক মুখ্যমন্ত্ৰী 2016-21 মুখ্যমন্ত্ৰীৰ দায়িত্বত সৰ্বানন্দ সোণোৱাল বৰ্তমান বন্দৰ জলপথ পৰিবহণ আৰু আয়ুষ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী ৰূপে তেওঁ কাৰ্যনিৰ্বাহ কৰি আছে কিন্তু দলে তেওঁক এইবেলি টিকট দিছে ডিব্ৰুগড়ৰ পৰা সৰ্বানন্দ সোণোৱালে ৰাজনৈতিক পৰিক্ৰমা দপ্তৰৰ কেবিনেট কমিটিৰো সদস্য 2021 পৰা ৰাজ্যসভাৰ সাংসদ সৰ্বানন্দ সোণোৱাল 2014 পৰা 2016 যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী আছিল সৰ্বানন্দ সোণোৱাল উদ্যমিতা আৰু দক্ষতা বিকাশ মন্ত্ৰী ৰূপেও কাৰ্যনিৰ্বাহ কৰিছিল সৰ্বানন্দ সোণোৱালে 2004 পৰা 2009 ডিব্ৰুগড় লোকসভাৰ সাংসদ তেওঁ হৈ আছিল 2004 পৰা 2009 ডিব্ৰুগড়ৰ সাংসদ 2009 ডিব্ৰুগড়ৰ লোকসভা নিৰ্বাচনত পৱন সিং খাটোৱাৰৰ বিৰুদ্ধে পৰাস্ত হৈছিলে সৰ্বানন্দ সোণোৱাল 2014 পৰা 2016 লক্ষীমপুৰ লোকসভা সমষ্টিৰ সাংসদ হৈ আছিল 2001 পৰা 2004 মৰাণ বিধানসভা সমষ্টিৰ পৰা তেওঁ অৱশ্যে বিধানসভালৈ নিৰ্বাচিত হৈ আহিছিল জনপ্ৰতিনিধিৰূপে 2016 পৰা 2021 মাজুলী সমষ্টিটোক তেওঁ প্ৰতিনিধিত্ব কৰে 2012 পৰা 2016 ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি তেওঁ আছিল 1992 পৰা 1999 সদৌসম ছাত্ৰ সন্থাৰ সভাপতিৰ দায়িত্বত সৰ্বানন্দ সোণোৱাল আছিল 2021 মাজুলীৰ পৰা মনোনয়ন দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালে দিছিল 3,17,00,000 টকাৰ সম্পত্তিৰ তথ্য আৰু সৰ্বানন্দ সোণোৱালে আজি তেওঁ শক্তি প্ৰদৰ্শনেৰে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু কিছু সময় পিছতে তেওঁ যি মনোনয়ন দাখিল পৰ্বৰ বাবে তেওঁ ঘৰৰ পৰা ওলাব আৰু ইয়াৰ পিছতে যি তেওঁৰ মুখ্য কাৰ্যসূচী সেয়া ডিব্ৰুগড়ৰ মাজমজিয়াৰ পৰা তেওঁ এক সমদল কৰি যোৱাৰ পৰিকল্পনা আৰু তাৰপিছত উপায়ুক্ত কাৰ্যালয়লৈ যাব পুৰণি হাইস্কুল খেলপথাৰৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ এই যি সমদল তাত মুখ্যমন্ত্ৰীগৰাকীয়ে সংগ দিব মুখ্যমন্ত্ৰীগৰাকীৰ লগতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা উপস্থিত থাকিব অগপ সভাপতি আৰু কাৰ্যকৰী সভাপতি উপস্থিত থাকিব লগতে ইউ পি পি এলৰ মুৰব্বী প্ৰমোদ বড়ো উপস্থিত থকাৰ কথা মুঠৰ ওপৰত এই যি মনোনয়ন দাখিল পৰ্ব সৰ্বানন্দ সোণোৱালৰ মনোনয়ন দাখিল পৰ্বৰে বিজেপিয়ে এইবেলি মনোনয়ন দাখিলৰ গোটেই প্ৰক্ৰিয়াটো আৰম্ভ কৰিছে প্ৰাৰ্থীৰ মনোনয়ন দাখিল ইয়াৰ পিছত এখন এখনকৈ হ'ব আৰু এই সমষ্টিকেইটা উজনি অসমৰ বিশেষকৈ সমষ্টিকেইটা ডিব্ৰুগড় যোৰহাট লক্ষীমপুৰ এই ধৰণে এই গোটেই সমষ্টিকেইটাত প্ৰথম পৰ্যায়তে 19 তাৰিখে নিৰ্বাচন অনুষ্ঠিত যিহেতু হ'ব তাৰ পৰিপ্ৰেক্ষিতত এই সমষ্টিকেইটাত যি মনোনয়ন পৰ্ব মনোনয়ন পত্ৰ দাখিলৰ যি পৰ্ব সেয়া ইতিমধ্যে আজি আৰম্ভ হৈ গৈছে আজি অৱশ্যে কিছু বতৰৰ বিধি পথালি আছে আৰু তেনে পৰিপ্ৰেক্ষিতত
বতৰৰ বিধি পথালীৰ বাবে কিমান দূৰ সম্ভৱ এই যে সভাৰ আয়োজন কৰা হৈছে কিয়া হ'ব গৈ কিয়া এটা প্ৰশ্ন হৈ ৰৈছে কিন্তু আজি মনোনয়ন পত্ৰ দাখিল কৰিব সৰবানন্দ কোনৱালে আৰু কাইলৈ শুনিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই দিব মনোনয়ন পত্ৰ দাখিল কৰিব মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে সোমবাৰে ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হৈ শুভেচ্ছা জ্ঞাপন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰদোৱাৰ পৰা ৰঞ্জিত দত্তৰ বাসগৃহত উপস্থিত হৈ মনোনয়ন দাখিলৰ আগতীয়া শুভেচ্ছাও দিলে মুখ্যমন্ত্ৰী গৰাকীয়ে অহা 27 মাৰ্চত অৰ্থাৎ কাইলৈ মনোনয়ন যিহেতু দাখিল কৰিব ৰঞ্জিত দত্তই আৰু মনোনয়ন পত্ৰ প্ৰদানৰ সময়ত ৰঞ্জিত দত্ত সংগ দিবলৈ নোৱাৰিবৰ বাবে আগতীয়াকৈ ৰঞ্জিত দত্তৰ ঘৰত উপস্থিত হল সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে ৰঞ্জিত দত্তক মনোনয়ন দাখিলত সংগ দিব সভাপতি ভৱেশ কলিতাই নিশা ৰঞ্জিত দত্তৰ ঘৰতে আহাৰো গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে তৃণমূল পৰ্যায়ৰ পৰা আগবাঢ়ি যোৱা এজন কাৰ্যকৰ্তা হিচাপে ৰঞ্জিত দত্তৰ মনোনয়নে সমগ্ৰ শোণিতপুৰ জিলা আৰু বিহপুৰীয়া সমষ্টিৰ ৰাইজক উৎসাহিত কৰিছে কাৰ্যকৰ্তাসকলক উৎসাহিত কৰিছে ৰঞ্জিত দত্ত ডাঙৰীয়াই 27 তাৰিখে মনোনয়ন দাখিল কৰিব তেখেতৰ মনোনয়নত ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো আদিয়ে অংশগ্ৰহণ কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইতিমধ্যে দুখন ফিজিকেল মিটিং এখন ভাৰ্চুৱেল মিটিং কৰি গ'ল অমিত শ্বাহ ডাঙৰীয়াইও যথেষ্ট মিটিং কৰিলে গতিকে অসমত কেন্দ্ৰীয় নেতৃত্ব ৰাজনাথ সিং ডাঙৰীয়াও আহি গ'ল গতিকে কিমান আহিব মই নাজানো কিন্তু মই এটাই কথা কৈছোঁ যে আমাক নিমন্ত্ৰণ আমি সকলো জনাইছোঁ কিন্তু বেলেগ কাম পেলাই আমাৰ ইয়াত আহিব নালাগে যদি কোনোবা জেগাত বেছি ডিমাণ্ড আছে প্ৰয়োজন আছে তাতে যাব আমি খালি এবাৰ মোদীজীক এবাৰ অমিত শ্বাহজীক এবাৰ নাড্ডাজী যদি অসমত পদাৰ্পণ কৰে আমি নিজক গৌৰৱ অনুভৱ কৰিম 7 আৰু 9 তাৰিখে ৰঞ্জিত দাই ঠিক কৰিব 6খন 7খন জেগাত পিছত এদিন তেজপুৰত এটা ৰোড শ্ব কৰিম কি কি কাৰ্যসূচী আছে এই সম্পৰ্কে তেওঁ কিছু আভাস এটা দাঙি ধৰিলে ইফালে আজি শাসক পক্ষৰ সমান্তৰালকৈ বিৰোধীৰ 3গৰাকী প্ৰাৰ্থীয়েও দাখিল কৰিব মনোনয়ন পত্ৰ যোৰহাটত কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী ৰোছলিনা তিৰ্কী আৰু ডিব্ৰুগড়ত বিৰোধী ঐক্যৰ জোঁটৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে দাখিল কৰিব মনোনয়ন পত্ৰ লুৰিণজ্যোতি গগৈ ইয়াৰে যি মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া সেয়া প্ৰায় দিনৰ 1-ৰ পৰা 1.5 বছৰৰ ভিতৰত তেওঁৰ কাৰ্যসূচী আছে জিলা উপায়ুক্ত কাৰ্যালয়ত উপস্থিত হ'ব আৰু মনোনয়ন পত্ৰ দাখিল কৰিব ইফালে যোৰহাটত এইবাৰ কলিয়াবৰ পূৰ্বৰ কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈ এইবাৰ যোৰহাটত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে যোৰহাটৰ যুঁজখনো খুব আকৰ্ষণীয় সন্মুখত তপন গগৈ আৰু তপন গগৈৰ বনাম গৌৰৱ গগৈৰ এই এক নিৰ্বাচনী যুঁজৰ চৰ্চাও দেখা গৈছে চাৰিওফালে তাৰ মাজতে আজি যোৰহাটত নিৰ্বাচনী প্ৰচাৰৰ মাজতে আজি মনোনয়ন পত্ৰ দাখিল কৰিব গৌৰৱ গগৈয়ে নিশ্চিত ৰূপত গৌৰৱ গগৈয়ে সংগ দিব প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই আৰু প্ৰদেশ কংগ্ৰেছৰ এই যি খহনীয়া এফালে অব্যাহত আছে তাৰ মাজতে মনোনয়ন পত্ৰ দাখিলৰ এই গোটেই প্ৰক্ৰিয়া আৰু প্ৰদান বৰুৱাৰো আজি মনোনয়ন পত্ৰ দাখিল হ'ব প্ৰদান বৰুৱা বিজেপিৰ লক্ষীমপুৰৰ প্ৰাৰ্থীগৰাকীয়েও দাখিল কৰিব মনোনয়ন পত্ৰ আমি প্ৰদান বৰুৱা সম্পৰ্কে অধিক জানিম কেইবজাত কি কাৰ্যসূচী আছে সংযুক্ত হৈছোঁ লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ যিহেতু আজি প্ৰদান বৰুৱায়ো আজি মনোনয়ন পত্ৰ দিব লগতে মুখ্যমন্ত্ৰী থাকিব উপস্থিত কেইবজাত কি কি কাৰ্যসূচী আছে হয় গীতাশ্ৰী চাওক যে সঠিক 11 বজাত লখিমপুৰ আয়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিল কৰিব প্ৰদান বৰুৱাই আৰু প্ৰদান বৰুৱাক সংগ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু প্ৰায় 5,000 সমৰ্থক লৈ সাংস্কৃতিক যি শোভাযাত্ৰা কৰি প্ৰদান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ আহিব আৰু তাৰপিছতে 11 বজাত লখিমপুৰত প্ৰদান বৰুৱা হৈ মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছত মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হ'ব ডিব্ৰুগড়লৈ আমাৰ হাতত এই মুহূৰ্তলৈকে এয়াই তথ্য আছে আৰু দেখা পোৱা যাব যে যদিও বতৰ বেয়া আচলতে লখিমপুৰত আজি পুৱাৰে পৰা যোৱা ৰাতিৰ পৰা বতৰ যথেষ্ট বেয়া মুখলধাৰে বৰষুণ দি আছে তাৰ মাজতে কিন্তু এনেদৰে সাংস্কৃতিক যি দলসমূহ আছে বা সমৰ্থকসকল আছে সেইসকলক লৈ খুব এটা ধামখুমীয়া পৰিৱেশৰ মাজেৰে প্ৰদান বৰুৱাই প্ৰাৰ্থিত্ব আৰু মনোনয়ন পত্ৰ আজি দাখিল কৰিব লগত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ক'ব লাগিব যে নিতান্তই লখিমপুৰত বিজেপিৰ যি ক্ষেত্ৰখন আছে সেয়া অতি ইতিবাচক গতিকে নিতান্তে সকলোৰে মন উৎফুল্লিত হৈ আছে আৰু তেনেকুৱা পৰিৱেশৰ মাজত আজি মুখ্যমন্ত্ৰী চোৱা যায় প্ৰতিপক্ষত অৰ্থাৎ সন্মুখত যিগৰাকী প্ৰতিদ্বন্দ্বী আছে
আছে উদয়শঙ্কৰ হাজৰিকা তেওঁৰ নামটোৱে বহু ঘোষণা কৰাৰ ক্ষেত্ৰতে বহু পলমকৈ ঘোষণা কৰিলে অৰ্থাৎ মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া প্ৰায় আৰম্ভ হওঁ সমূহ চপাৰ সেই মনোনয়ন পত্ৰ এই শেষৰ সময়ছোৱাখিনি যিখিনি আচলতে আটাইতকৈ বেছি হাই ভল্টেজ কেম্পেইনিং দেখা যায় দলে বলে গৈ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ হয় সকলোৰে সেইখিনি সময়তে কংগ্ৰেছৰ প্ৰাৰ্থীৰ যিহেতু টিকট বহু পলমকৈ দিলে তেনে পৰিপ্ৰেক্ষিতত দেখা গৈছে স্বাভাৱিকতে লক্ষীমপুৰত যে বিজেপিৰ কৰ্মী সমৰ্থকসকলৰ মাজত যথেষ্ট এটা উৎসাহজনক এটা পৰিৱেশ আৰু তাতে আজি প্ৰধান বৰুৱা সংগ দিব মনোনয়ন পত্ৰ দাখিলত মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে অগ্ৰেছে চাওক যে যদি কংগ্ৰেছৰ শিবিৰটো চাওঁ তেতিয়াহ'লে তেওঁলোকৰ যি আন্তঃদলীয় যুদ্ধ তেওঁলোকৰ দলৰ মাজত থকা যুদ্ধ এতিয়াও শেষ হোৱা নাই যিহেতু যোৱাকালি ইতিমধ্যে সকলোৱে গম পাইছেই যে কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা ভৰত চন্দ্ৰ নৰহে পদত্যাগ কৰিছে সকলো ক্ষেত্ৰৰ পৰা আৰু সমানে সমানে হয়তো ঘোষণা কৰিবলৈহে বাকী ৰাণী নৰহেও হয়তো খুব কম সময়ৰ ভিতৰত এনেদৰে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব যে তেওঁ কংগ্ৰেছ ত্যাগ কৰিলে ঠিক কংগ্ৰেছ দলটোৰ ভিতৰতে তেওঁলোকৰ যুদ্ধসমূহ শেষ হোৱা নাই তাৰ বিপৰীতে যদি চাওক যে প্ৰায় ন দিনৰ পূৰ্বৰে পৰা প্ৰধান বৰুৱা কিন্তু যুদ্ধংদেহী মনোভাৱে প্ৰচাৰ কাৰ্য চলাই আছে কাৰণ তেওঁ যেতিয়া গম পালে যে দলীয় তেওঁ মনোনয়ন প্ৰাৰ্থিত্ব লাভ কৰিলে তেতিয়াৰ পৰা কেৱল মনোনয়ন পত্ৰ দাখিল কৰিবলৈ বাকী আছিলে তাৰ মজচোৱা সময় কিন্তু ৰৈ থকা নাই খুব উৎসাহেৰে প্ৰধান বৰুৱাই বিভিন্নজন বিধায়কৰ লগ লাগি ইতিমধ্যে লখিমপুৰ আজিৰ কথা যদি আপুনি ইতিমধ্যে জনাইছে যে 5000 সমৰ্থকক লগত লৈ প্ৰকাৰ শক্তি প্ৰদৰ্শন কৰিয়ে তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব হয় নিশ্চয় আজি শক্তি প্ৰদৰ্শনৰ দিনে যিহেতু আৰু বিজেপিৰ যিসকল সমৰ্থক আছে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিব বতৰ যেনেকুৱাই নহওক কিয় তেওঁলোকে আশা কৰিছে আমি কথা পাতিছিলোঁ কিছু সময় পূৰ্বে তেওঁলোকে এটা কথাই কৈছে বতৰ যেনেকুৱাই নহওক কিয় বতৰে বিধি পথালি দিব নোৱাৰে কাৰণ তেওঁলোকৰ সন্মুখত বিজয় নিশ্চিত সেইটো কথা আচলতে ক'বলৈ ক'ব বিচাৰিছে বিজেপিৰ সমৰ্থক আৰু নেতাসকলে তেওঁলোকৰ সন্মুখত বিজয় নিশ্চিত মাত্ৰ আনুষ্ঠানিকতাহে বাকী আছে ঠিক অতি আত্মবিশ্বাসী হৈ আছে বিজেপি শিবিৰ বৰ্তমান লখিমপুৰত আৰু সেইকাৰণে হয়তো এনেদৰে দলে বোলে ওলাই আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু অকণমান জানিবলৈ বিচাৰিম যে তেওঁ কেইবজাত ঘৰৰ পৰা ওলাব কোনখিনি তেওঁ ক'ৰবাত ৰ'ব নেকি ক'ৰবাত তেওঁ আন কোনো সভাত তেনেকুৱা ধৰণে কিছু তেওঁৰ কিবা ষ্টপ থাকিব নেকি মাজত আৰু ক'ৰ পৰা কিমান দূৰলৈকে ৰেলী কৰি গৈ তেওঁ উপায়ুক্ত কাৰ্যালয়ত উপস্থিত হ'ব চাওক গীতাশ্ৰী তেওঁলোকে কোনো ধৰণৰ সাংস্কৃতিক শোভাযাত্ৰা তেনেকুৱা দীঘলীয়া ৰেলী তেওঁলোকে নকৰে যিসকল সমৰ্থক আছে তেওঁলোক গোট খাব ত্যাগ ক্ষেত্ৰত লখিমপুৰ নগৰৰ মাজবজাৰত থকা ত্যাগ ক্ষেত্ৰ আৰু ত্যাগ ক্ষেত্ৰৰ পৰা আয়ুক্ত কাৰ্যালয়ৰ দূৰত্ব খুব বেছি 500 মিটাৰ সেই 500 মিটাৰ অংশটো আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাসহ আয়ুক্ত কাৰ্যালয়ত উপস্থিত হ'ব আৰু তাৰপিছতে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু সঠিক 11 বজাত তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা আছে আৰু তাৰপিছতে মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হ'ব ডিব্ৰুগড়লৈ যিহেতু ডিব্ৰুগড়টো আজি কিছু দলীয় কাম কাজৰ লগতে মনোনয়ন পত্ৰ দাখিল কৰাৰ এক পৰিকল্পনা আছে গতিকে সেয়াই সময় যে 11 বজাত সঠিক 11 বজাত লখিমপুৰ আয়ুক্ত কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰিব আৰু অৰ্থাৎ যিকোনো মুহূৰ্ততে তেওঁলোকে ত্যাগ ক্ষেত্ৰত ইতিমধ্যে হয়তো তাত যিসকল দলীয় কৰ্মকৰ্তা তেওঁলোকৰ হয়তো এগৰাকী দুগৰাকীকৈ আহিবলৈ তেওঁলোকে ধৰিছে ত্যাগ ক্ষেত্ৰত একগোট হৈ তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব প্ৰধান বৰুৱাৰ লগতে উদয়শংকৰ হাজৰিকাৰ কথাও আচলতে সুধিম এই মুহূৰ্তত উদয়শংকৰ হাজৰিকা কেতিয়াকৈ মনোনয়ন দাখিল কৰিব কিবা তথ্য আপোনাৰ হাতত হয় উদয়শংকৰ হাজৰিকাই একেবাৰে শেষৰ দিনটোত মনোনয়ন পত্ৰ দাখিল কৰিব বুলি ইতিমধ্যে তেওঁলোকে জানিবলৈ দিছে কিন্তু আনুষ্ঠানিক তেওঁলোকৰ ঘোষণা নহয় তেওঁলোকৰ দলীয় সূত্ৰে গম পোৱা মতে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনটোতে উদয়শংকৰ হাজৰিকাই তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু সংগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই সেয়া তেওঁলোকৰ পৰিকল্পনা আৰু তেওঁলোকেও ইতিমধ্যে আজিৰ দিনটো যি প্ৰেক্ষাপট বিজেপিৰ যি যেনেকে ধৰক হাজাৰ হাজাৰ যি সমৰ্থক লৈ শক্তি প্ৰদৰ্শন কৰি বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰ দাখিল কৰিব ঠিক তেনেকুৱা এক পৰিকল্পনাও লখিমপুৰত কংগ্ৰেছে কৰিছে আৰু তাৰ মাজতে আছে নৰহ দম্পতীৰ প্ৰত্যাহ্বান সকলোখিনি নেওচি আচলতে শেষৰ দিনটোত মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনটোত কেনেদৰে তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰে সেয়া আমি লক্ষ্য কৰি থাকিম আৰু পৰৱৰ্তী সময়ত দৰ্শকসকলক জনাবলৈ যত্ন কৰিম কিন্তু গীতাশ্ৰী চাওক আজিৰ দিনটোত কিন্তু লখিমপুৰৰ যিসকল বিজেপি শিবিৰ আছে তেওঁলোকৰ সন্মুখত বিজয় নিশ্চিত আছে বুলি ভাবি তেওঁলোক কিন্তু অতি উৎসাহী হৈ আছে আৰু যথেষ্ট আত্মবিশ্বাসী হৈ আছে আৰু আত্মবিশ্বাসেৰে আজি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ প্ৰায় আপুনি জনাইছে যে 5000 মান আজি কৰ্মী সমৰ্থক গোট খাব লখিমপুৰৰ ত্যাগ ক্ষেত্ৰৰ পৰা তেওঁলোক ওলাব 500 মিটাৰমান দূৰত্ব লখিমপুৰৰ ত্যাগ ক্ষেত্ৰৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ আৰু সেইখিনি বাদ তেওঁলোকে আগবাঢ়ি যাব সংগ দিব মুখ্যমন্ত্ৰীগৰাকী 11 বজাত আজি প্ৰধান বৰুৱাই লখিমপুৰৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে লখিমপুৰৰ সাংসদগৰাকীয়ে মনোনয়ন পত্ৰ জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিব সংগ দিব মুখ্যমন্ত্ৰী
মন্ত্রীগাকে ধন্যবাদ জ্ঞাপন করছো আমাক লক্ষিমপুরের এই গোটে কথাখিনি আপুনি জনালে আর লক্ষিমপুর অবশ্যই এই ধরনের একটা উখল মাখল পরিবেশ দেখা গেছে যদিও বা বতরের বিধি পথালি আছে বরষুণ আছে কিন্তু তার মাজতো দেখা গেছে যে উৎসাহর একটা পরিবেশ বিজেপি কর্মী সমর্থকসকলের মাজত তেওঁলোকে মনোনয়ন পত্র দাখিল করব একেলগে কই প্রধান বরুয়া আজি মনোনয়ন পত্র দাখিল করব আর মণিপুরত পুনৰ উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ-শস্ত্ৰ নিৰাপত্তা বাহিনীয়ে চলোৱা এই অভিযানত মণিপুৰৰ প্ৰত্যন্ত অঞ্চলৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ-শস্ত্ৰ আন্ত অশান্ত জৰ্জৰ এই যি ৰাজ্যখনৰ বিষ্ণুপুৰ জিলাৰ পৰা এটা 303 ৰাইফল এটা কাৰ্বাইন এটা দেশত নিৰ্মিত পিষ্টল 10টাকৈ বুলেট প্ৰুফ হেলমেট লগতে বহু সংখ্যক সামৰিক পোছাক আৰু চিকিৎসা সামগ্ৰী জব্দ কৰা হৈছে নিৰাপত্তা বাহিনীৰ অভিযান চলিছিল ভিতৰুৱা অঞ্চলটোত আৰু তাৰ পৰা উদ্ধাৰ কৰা হৈছে এইবোৰ সামগ্ৰী কোনো উগ্ৰপন্থী সংগঠনে লুকুৱাই ৰখাৰ সন্দেহ কৰা হৈছে এই সামগ্ৰী মণিপুৰত এক বৃহৎ অস্ত্ৰ ভাণ্ডাৰ অস্ত্ৰৰ হাৰি হাৰিকৈ তাত যিখিনি অস্ত্ৰ উদ্ধাৰ কৰিছে সেয়া তাত ৰখা হৈছে মণিপুৰত পুনৰ উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ-শস্ত্ৰ নিৰাপত্তা বাহিনীয়ে চলোৱা এই অভিযানত মণিপুৰৰ প্ৰত্যন্ত অঞ্চলৰ পৰা উদ্ধাৰ কৰিছে বৃহৎ পৰিমাণৰ অস্ত্ৰ-শস্ত্ৰ অশান্ত জৰ্জৰ ৰাজ্যখনৰ বিষ্ণুপুৰ জিলাৰ পৰা এটা 303 ৰাইফল এটা কাৰ্বাইন এটা দেশত নিৰ্মিত পিষ্টল 10টাকৈ বুলেট প্ৰুফ হেলমেট বহু সংখ্যক সামৰিক পোছাক আৰু লগতে চিকিৎসা সামগ্ৰী আদি জব্দ কৰিবলৈ সক্ষম হৈছে নিৰাপত্তা বাহিনীৰ অভিযান চলিছিল আৰু অত্যন্ত ভিতৰুৱা এক অঞ্চলৰ পৰা উদ্ধাৰ কৰিছে এই অস্ত্ৰ-শস্ত্ৰখিনি আর খেলার খবর গুয়াহাটির সরুসজা স্টেডিয়ামত আজি ভারত আর আফগানিস্তানের মাজর ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী ম্যাচ আছে সন্ধ্যা 7 বজাত আরম্ভ হব খেল ইয়ার পূর্বে 22 মার্চত ভারত আর আফগানিস্তানের মাজত হয়েছিল প্রথম যোগ্যতা নির্ণয়কারী খেল খেল গোল শূন্য হিসাবে ড্র হয়েছিল আর তার পরিপ্রেক্ষিতত আজির অধিক আকর্ষণীয় হবলে গৈ আছে ম্যাচ খেলর এদিন পূর্বে অবশ্যই দুইখান দেশের প্রশিক্ষক আর অধিনায়কে সম্বোধন করলে সংবাদ মেল আর আজির খেলর মুখ্য আকর্ষণ ভারতীয় ফুটবল দলের অধিনায়ক সুনীল ছেত্রী ভারতীয় দলের প্রশিক্ষক ইগর স্টিমাক আর ভারতীয় অধিনায়ক সুনীল ছেত্রী আজি খেলখনক লৈ যথেষ্ট আশাবাদী হয়ে আছে ইগর স্টিমাক আর সুনীল ছেত্রী দুইগারীক দেখা গৈছে যথেষ্ট উৎসাহে যথেষ্ট আশাবাদী রূপত আর আনহাতে আলহী দলটির প্রশিক্ষক আসলে ওয়েস্ট উড আর অধিনায়ক হারুন আমিরিয়েও কলে যে ঘরুয়া দলটির বিরুদ্ধে নিজকে উজাড়ি দিব আফগানিস্তানে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক চ্যালেঞ্জ দিছে রকিবুল হুসেইনে 50 জন হিমন্ত বিশ্ব শর্মায়েও রকিবুলক লড়াব নোৱাৰে বুলি কৈছে প্ৰত্যাহ্বান দিছে বৰ্তমান বিজেপিয়ে গৌৰৱ গগৈৰ চাহটোকে বাঘ যেন দেখে বুলিও কটাক্ষ কৰিছে রকিবুল হুসেইনে পদৰ দিন আজমল ডাঙৰীয়াক জিকাবৰ কাৰণে তেওঁ যি লাগে তাকে কৰিব মই আজি কৈ গলো এইবিলাক যে মোৰ কথা কৈ আছে কেতিয়াবা জিকিব এইবিলাক একদম দেখুৱাৰ কথা তেওঁ ভাবি আছে ফাৰ্ষ্ট ফেজ ছেকেণ্ড ফেজটো যাওক থাৰ্ড ফেজত মই বদৰুদ্দিন আজমলক জিকাবৰ কাৰণে সকলো কৰিম ৰকিবুল হুছেইন ইমান দুৰ্বল নহয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আপুনি 50টা হিমন্ত বিশ্বই ৰকিবুল হুছেইনক লৰাব নোৱাৰে আজি শিৱসাগৰৰ পৰা মোৰ মাৰ ঘৰৰ পৰা এই কথাখিনি প্ৰত্যাহ্বান জনাইছোঁ আপোনাৰ পাতল কথা আহক প্ৰত্যেকটো কথা উত্তৰ দিম পিছত কিন্তু নক'ব যে এইখিনি কথা ক'ব নালাগিছিল বুলি মই সেই ধৰণৰ ৰাজনীতি কৰিব খোজা নাই যদি অলপ বোকাত নামিব লাগে একদম লুতুৰি পুতুৰি হৈ নামিম অলপ চলম নামাত নাই আপোনালোকৰ এই কথাখিনি আজি শিৱসাগৰত ক'বলৈ পাই মই ভাল পাইছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই প্ৰত্যাহ্বান জনাইছোঁ এনেকুৱা কথা মই নকওঁ তেওঁ যদি পাতল কথা কৈ গোটেই ব্যৱস্থাটোক আপোনাৰ উপলঙা কৰে নিশ্চয়কৈ আমিবোৰে এইবিলাক ক'ব লাগিব যি হয় পিছত দেখা যাব সকলো ধৰণৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিম আৰু এই ধৰণৰ লাপিলপাই যে গৌৰৱ গগৈ ডাঙৰীয়া মই আপোনাক ক'লোঁ জিকাটো খাটাং ৰাইজে দিব শিৱসাগৰ যোৰহাট এই মানুহবিলাক সচেতন লোক ৰাইজৰ হৃদয়ৰ আজি গৌৰৱ গগৈ আজি হৈছে অসমৰ এটা ৰিজাল্ট ওলাই গৈছে গৌৰৱ গগৈ ডাঙৰীয়া বহু ভোটত বিজয়ী হ'ব
2025 January February Mahot BJP Jugdan Kori Pradesh Congressor Sabhapati Bhupen Borai. A Bisura Ghoshona Korile Soy Mukhyamantri Dr. Himanta Biswa Sarmai. Ijonar Pisot Hijon Congress Netai BJP Jugdan Korar Pisot Ebar Bhupen Bora BJP Lo Ahibo Buli Dabi Korise Mukhyamantri Goraki. Anki Homoy Aro Homostiyo Nirdishto Kori Diatue Bishesh Tatporjo Bohon Korise. Obosse Homosti Dutar Nam Kuar Pora Biroto Thakil Mukhyamantri Goraki. Mukhyamantri E Moha Ghoshonar Pisot Obosse Etialage Kono Protikriya Nai Bhupen Bora.2025 নিজকে ডাঙৰ বুলি ভবা বাদ দি যিমান তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ আছে সকলোৱে আমাক জইন কৰিব এতিয়া আজি শোণিতপুৰত জুনে কনটেষ্ট কৰিছে মই এটা ফোন মাৰিলে জইন কৰিব কিন্তু আজি মই ফোন কৰিলে জইন কৰিব কিন্তু ইলেকচনৰ পিছত ফোন কৰিম তাকো জইন কৰাই গলিকে এতিয়া নালাগে হেতু বেয়া হ'ব না মানুহে আমাৰ মনোনয়ন উঠাই ললে মুদিৰ মৰমটো মানুহে কেনেকে দেখুৱাব মুদির প্রতি যে মানুহর মরম আছে হেতু তো ভোট হলেহে দেখুয়াব যদি ইয়াতে সকলকে উঠাই লও মুড়ে কার্যকর্তায় মুখ বেয়া পাব যে দাদা আমি মুদির প্রতি মরম কেনেকে রেখাম হনুমানে তো বুকু ফালি দেখুয়াইছিল এতিয়া কলির যুগত আমি তো ভোট দিয়ে দেখুয়াব লাগিব মুদির প্রতি আমার মরম সেকারণে এইবার মই কোনো কংগ্রেসি মানুহক বেয়াকে কব হাক দিছো প্রেমগুঞ্জুয়ে হোক করবাত কি আছে আপ আছে কাকো বেয়া কব হাক দিছো কারণ নদী গয়ে সাগরতে পড়ে সকলো মানুহে এদিন আহি বিজেপিতে যোগদান করিব সেকারণে মই কাকো এবার বেয়া কথা কব হাক দিছো লাখপতি বাইদর কথা কব লাগে অরুণোদয় কথা কব লাগে চাকরি কথা কব লাগে কিমান কথা কব আছে গতিকে বাকি সকল থাকক এবুর মোর ফিক্স ডিপোজিট কংগ্রেসত যেতিয়াই দরকার আমি এনকেস করি লম মুখ্যমন্ত্রীর মাতৃ তথা বিশিষ্ট সাহিত্যিক মৃণালিনী দেবীর স্মরণসুই সেবা ললে বরপেটা লোকসভা সমষ্টির কংগ্রেস প্রার্থী দীপায়নে নলবাড়ির বরখালাত অনুষ্ঠিত হওয়া লক্ষ্মীনারায়ণ যজ্ঞর শতবার্ষিকী অনুষ্ঠানত একেলগে দেখা গল মুখ্যমন্ত্রীর মাতৃ আর কংগ্রেসের প্রার্থী দীপায়নও তাত উপস্থিত হয়েছিল কর্মর ফল ভগবানে দিব বলে কই বরপেটার কংগ্রেস প্রার্থী দীপায়নক আশীর্বাদ দিলে মুখ্যমন্ত্রীর মাতৃ মৃণালিনী দেবীয়ে মুখ্যমন্ত্রীর মাতৃর আশীর্বাদ পাই উৎফুল্লিত হয়ে পড়েছে বরপেটা সমষ্টির কংগ্রেস প্রার্থী দীপায়ন মই আশীর্বাদ দিছো তেখেত সকলে নকলো মই আগতে কলো কথা রথানি কর্মই ধর্ম ভাল কর্ম যদি ব্যক্তিগত জীবনত তেখেতে কর্ম করে যাব পারে কর্মর ফল তেওঁলোকে পাবই ভগবানে দিবই কর্ম যদি মই যেটো কর্মর কথা কৈছো কাকো অন্যায় নকরা কাকো অহিত নিশ্চিন্তা যদি সৎ পথে সৎ মনে যদি তেওঁ দেশর সেবা করে রাষ্ট্রর সেবা করে তেতিয়াহলে তেওঁ নিশ্চয় তেওঁর যেটো মনৰ কামনা বাসনা নিশ্চয় পূর্ণ হব এগৰাকী মাতৃ যেতিয়া আশীর্বাদ পাওঁ মই নিজকে শক্তিমন্ত আৰু কি সুন্দৰকৈ কৈছে দেশ মাতৃ কাম করা নিঃস্বার্থভাবে কাম করা ভগবানক চিন্তি কাম করা নিশ্চয়কৈ ইয়াৰ ফল ভগবানে সুফল দিব আশীর্বাদ কৰি দিছে গতিকে মই নিজকে যথেষ্ট অনুভৱ কৰিছো খুব ভাল অনুভৱ কৰিছো কংগ্রেস প্রার্থী দীপায়নের নলবাড়ির বরখালাত অনুষ্ঠিত হওয়া লক্ষ্মীনারায়ণ যজ্ঞর শতবার্ষিকী অনুষ্ঠানট একধরনের সেবা ললে মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরীও বরপেটাত বিরোধী ঐক্য ভাঙি তছ নছ পিছত প্রত্যাহ্বান জানাবলৈ কোনো নাই বলে কলে ফণীভূষণ চৌধুরী মিত্রজোঁটৰ প্রার্থীগীর কথা স্পষ্ট হল আত্মবিশ্বাসের সুরু ইয়াত আসলে কংগ্রেসে হোক সিপিএমে হোক বা জিএ হোক কিয় ইয়াত তাৰমানে বৰপেটা লোকসভা সমষ্টিত তেনেধৰণে তেওঁলোকে প্ৰত্যাহ্বান জনাব পৰা প্ৰাৰ্থীও নাই আৰু তেনেধৰণে পৰিৱেশ পৰিস্থিতিও নাই ৰাইজ সজাগ সচেতন হৈছে ৰাইজ বিকাশৰ ফালে আগবাঢ়ি গৈছে গতিকে ইয়াত মই ভাবোঁ
যে ইয়াত তেওঁলোকে তাৰমানে আমাক প্ৰত্যাহ্বান জনাব পাৰিব। আচলতে সেই কথাটো দ্বিতীয় স্থানত আজিৰ দিনটোত আমি তাৰমানে ক'ব পাৰোঁ, কাৰণ নিৰ্বাচন জাষ্ট আৰম্ভ হৈছে, এতিয়াহে প্ৰচাৰ অভিযান চলাইছে। আমি মূলতঃ দুই এটা দলেহে প্ৰচাৰ অভিযানত নামিছে, কিছুমান পাৰ্টি এতিয়া প্ৰচাৰ অভিযানত নামালে, গতিকে প্ৰচাৰ অভিযানত নামিলেহে যাতে গম পালে দ্বিতীয় স্থানত। আজি প্ৰধানমন্ত্ৰীৰ চৰকাৰী বাসগৃহ ঘেৰা কৰিব আপৰ সমৰ্থকে। আপৰ সমৰ্থকসকলৰ যি প্ৰতিবাদ এফালৰ পৰা অব্যাহত আছে, প্ৰধানমন্ত্ৰীৰ বাসগৃহৰ চৌদিশে ইতিমধ্যে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। দিল্লীৰ পেটেল চক মেট্ৰ ষ্টেচনৰ বাহিৰত বিশাল নিৰাপত্তা বাহিনী মোতায়েন কৰা হৈছে। পুৱাৰে পৰা চৌদিশে নিৰাপত্তা বাহিনীয়ে ঘেৰি ধৰিছে প্ৰধানমন্ত্ৰীৰ চৰকাৰী আৱাসগৃহ। দিল্লীৰ সুৰানীতি কেলেংকাৰীৰ গোচৰত এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে গ্ৰেপ্তাৰ কৰাৰ পিছতে বৰ্তমান কাৰাগাৰত আছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ পিছতে আপৰ যি কৰ্মকৰ্তা প্ৰতিবাদমুখৰ হৈ আছে। উল্লেখযোগ্য যে কাৰাগাৰলৈ গলেও ত্যাগ কৰা নাই এতিয়ালৈকে মুখ্যমন্ত্ৰীৰ পদবী অৰবিন্দ কেজৰিৱালে। কাৰাগাৰৰ পৰাই বা ইডিৰ জিম্মাৰ পৰাই চলাই আছে গোটেই নিৰ্বাচনৰ গোটেই এই কাম কাজ মুখ্যমন্ত্ৰী হিচাপে। আৰু কাৰাগাৰৰ ভিতৰত পৰাই যিহেতু দিল্লীৰ চৰকাৰ চলিছে, বাহিৰত এয়া প্ৰতিবাদী কাৰ্যসূচীৰ হুংকাৰ দিছে আপৰ আন আন নেতা কৰ্মীসকলে আৰু কৰ্মী সমৰ্থকসকলে। আজি বিশেষ প্ৰতিবাদ কাৰ্যসূচী লৈছে, তাৰ পৰিপ্ৰেক্ষিততে নিৰাপত্তাৰক্ষীৰে গিজ গিজাই আছে প্ৰধানমন্ত্ৰীৰ বাসগৃহ। আপৰ মুখ্যমন্ত্ৰীগৰাকীক গ্ৰেপ্তাৰৰ বিৰুদ্ধে প্ৰতিবাদ জনাই দলৰ কৰ্মীসকলে আজি হুংকাৰ দিছে ঘেৰা কৰিব প্ৰধানমন্ত্ৰীৰ বাসগৃহ। আৰু তাৰ পৰিপ্ৰেক্ষিতত দিল্লীত এক প্ৰকাৰ পুনৰবাৰ সমৰসজ্জা দেখা গৈছে। আৰু করিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰি বহিষ্কৃত হ'বলগীয়া হৈছে হাইলাকান্দিৰ যুৱ কংগ্ৰেছৰ সভাপতি ছহিদুল ইছলাম বৰভূঞা। প্ৰদেশ কংগ্ৰেছৰ সাংগঠনিক সাধাৰণ সম্পাদিকা পূৰ্বশ্ৰী গগৈয়ে এখন জাননীৰ যোগেদি বহিষ্কাৰ কৰিলে ছহিদুল ইছলাম বৰভূঞাক। সোমবাৰে দিনৰ ভাগত হাইলাকান্দি কংগ্ৰেছ ভৱনৰ ছহিদুল ইছলামৰ নেতৃত্বত হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ পুত্তলিকা দাহ কৰিছিল একাংশ কংগ্ৰেছ কৰ্মীয়ে। আৰু করিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ বিৰুদ্ধে একাধিক অভিযোগ আনিছিল যুৱ কংগ্ৰেছৰ বহিষ্কৃত সভাপতি ছহিদুল ইছলাম বৰভূঞাই। ধন নথকা প্ৰাৰ্থীয়ে কংগ্ৰেছৰ টিকট নাপায়, যাৰ ধন আছে, যিয়ে মুখ্যমন্ত্ৰীৰ ঘৰলৈ অহা যোৱা কৰে তেনেলোককে কংগ্ৰেছে টিকট দিয়ে, কংগ্ৰেছৰ টিকট পায়, সমগ্ৰ অসমত একেই ছবি বুলি অভিযোগ আনিছিল। কংগ্ৰেছৰ ভিতৰত আছে বিজেপিৰ এজেণ্ট বুলিও কৈছিল। কংগ্ৰেছৰ ৰিমোট বিজেপিৰ নেতাৰ হাতত আছে, সেইকাৰণে এই দশা হৈছে কংগ্ৰেছৰ। নিজৰ দলৰ বিৰুদ্ধে এনে চাঞ্চল্যকৰ অভিযোগ আনিছিল ছহিদুল ইছলাম বৰভূঞাই। হাফিজ ৰশিদ যুৱ কংগ্ৰেছৰ সেৱা দল তেওঁ চিনি নাপায় বুলি অভিযোগ আনিছিল। ধন দাবী কৰাৰ অভিযোগ হাফিজ ৰশিদ আহমেদ চৌধুৰীক প্ৰমাণ কৰিবলৈ চেলেঞ্জো দিছে ছহিদুল ইছলাম বৰভূঞাই। ওলোটাই হাফিজ ৰশিদ আহমেদ চৌধুৰীক বিজেপিৰ এজেণ্ট আখ্যা দিছিল ছহিদুল ইছলাম বৰভূঞাই। পাঁচবাৰৰ নিৰ্বাচনত পৰাস্ত হোৱা বুলি হাফিজ ৰশিদ আহমেদ চৌধুৰীক কটাক্ষ কৰিছে ছহিদুল ইছলাম বৰভূঞাই। আজিলৈকে আমি অপেন চেলেঞ্জ দিছোঁ হাফিজ ৰশিদ ছাৰে আমাৰ এগেইনষ্টে যিটো কথা কৈছে যে মই তাক টিকেটৰ পইচা ডিমাণ্ড দিছোঁ, যদি পইচা ডিমাণ্ড দিছোঁ ফোন কৰি দিছোঁ না ডাইৰেক্ট অপেন সভাত দিছোঁ, তেওঁ এইটো ওলাই দিয়ক, চেলেঞ্জ থাকিল মই যুৱ কংগ্ৰেছ ত্যাগ কৰিম। আৰু যদি নহয় তেতিয়াহ'লে এইটো লজ্জাজনক, ইমান বয়সত ইমান মিছা কথা কোৱা মানুহ মই লাইফত দেখা নাই। মই কৈছিলোঁ তেওঁ বিজেপিৰ এজেণ্ট হয় মোৰ লাগিছে, কিন্তু আজি দেখিব মই এইটো ফাইনেল যে তেওঁ বিজেপিৰ এজেণ্ট, কাৰণ তেওঁ এইটো এটি প্ৰেছমেণ্ট দিয়াৰ পিছত তেওঁতো অপেন লাইভত আহি কৰিব পাৰে যে আমাৰ ঘৰুৱা দৰবাৰ এইটো শেষ হৈছে বা আমাৰ কোনো প্ৰব্লেম নাই, আমাৰ যুৱ কংগ্ৰেছৰ লগত আণ্ডাৰষ্টেণ্ডিং কৰিছে, এইটো আমাৰ ল'ৰাৰ সমান হয়, তেওঁৰ ল'ৰাৰ সমান আমি হ'ম। কিন্তু তেওঁ কৈছে মই পইচাৰ বিনিময়ে তাক ডিমাণ্ড দিছোঁ, যদি ডিমাণ্ড দিছোঁ তেওঁ তেতিয়াহ'লে তেওঁ এতিয়া ওলাই দিয়ক আৰু দেখক। তেওঁ পাঁচবাৰ লাইভত নিৰ্বাচনত হাৰিছে, গোটেইবাৰ তেওঁ যেতিয়া কংগ্ৰেছৰ কেণ্ডিডেট দুই নম্বৰত আছিলে তেওঁ তিনি নম্বৰত আছিলে, বিজেপি পাছ হোৱা আৰু বেলেগ পাৰ্টি পাছ দিয়াৰ কাৰণে তেওঁ কাম কৰে, তেওঁ সদায় এজেণ্ট হৈ কাম কৰে। শাসকীয় পক্ষৰ সমান্তৰালকৈ আজি বিৰোধীৰ তিনিগৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ। যোৰহাটত কংগ্ৰেছৰ সাংসদ গৌৰৱ গগৈ, কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী ৰোজলীনা তিৰ্কী আৰু ডিব্ৰুগড়ত বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আজি দাখিল কৰিব মনোনয়ন পত্ৰ। আৰু ইতিমধ্যে দেখা গৈছে এই মনোনয়ন পত্ৰ দাখিলৰ বাবে যি বিৰোধীৰ বা কংগ্ৰেছৰ নেতাসকলৰ তৎপৰতা, আজি লুৰিণজ্যোতি গগৈ, গৌৰৱ গগৈ লগতে ৰোজলীনা তিৰ্কীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ।
অসম জাতীয় পৰিষদৰ দ্বাৰা প্ৰক্ষেপিত বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ৰিটাৰ্ণিং বিষয়াৰ কাৰ্যালয়ত দাখিল কৰিব মনোনয়ন। 11 বজাত ডিব্ৰুগড় চহৰৰ নতুন নিৰ্মালী গাঁৱৰ নন্দলাল বৰগোহাঁই চিটি কলেজৰ সন্মুখৰ পৰা শোভাযাত্ৰা কৰি জিলা উপায়ুক্ত কাৰ্যালয়লৈ যাব। জিলা উপায়ুক্ত কাৰ্যালয়ৰ চৌহদতে প্ৰৱেশ কৰিব দিনৰ 1 বজাত আৰু এইধৰণে বিস্তৃত কাৰ্যসূচী লৈ দিনৰ 1 বজাত আজি দাখিল কৰিব মনোনয়ন পত্ৰ লুৰিণজ্যোতি গগৈ। ডিব্ৰুগড়ৰ সেয়া কথা। আৰু ইফালে যোৰহাটত 2014 চনৰ কলিয়াবৰৰ সমষ্টিৰ পৰা সাংসদ নিৰ্বাচিত হোৱা তাৰ পিছৰ পৰ্যায়তো অৰ্থাৎ 2019 চনতো সাংসদ নিৰ্বাচিত হোৱা গৌৰৱ গগৈ কিন্তু এইবাৰ কলিয়াবৰত নহয় যোৰহাটত নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে আৰু আজি তেওঁ মনোনয়ন দিব। লোকসভাত কংগ্ৰেছৰ উপ দলপতিৰ দায়িত্বত আছে গৌৰৱ গগৈ। কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰো সদস্য গৌৰৱ গগৈ। কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ সদস্য 2019 চনত দাখিল কৰা তথ্য অনুসৰি গৌৰৱ গগৈৰ সম্পত্তি হৈছে 1,37,00,000 টকা। 2014 চনত কলিয়াবৰ সমষ্টিৰ পৰা সাংসদ নিৰ্বাচিত হৈছিল। তাৰপিছত দুবাৰৰ সাংসদ কলিয়াবৰৰ পৰৱৰ্তী 2019 চনৰ লোকসভা নিৰ্বাচনতো কলিয়াবৰৰ পৰা নিৰ্বাচিত হৈছিল। এইবেলি অৱশ্যে কলিয়াবৰ সমষ্টিটো পুনৰ গঠনৰ পৰিপ্ৰেক্ষিতত কাজিৰঙা হ'ল আৰু নগাঁও খেলিবনে যোৰহাটত খেলিব এনেকুৱা ধৰণৰ বিভিন্ন কথা বতৰাৰ মাজেৰে অৱশেষত গৌৰৱ গগৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে যোৰহাটৰ পৰা। যোৰহাটত আজি মনোনয়ন পত্ৰ দাখিল কৰিব। কেইবজাত কৰিব আৰু কোন কোন থাকিব উপস্থিত এই মুহূৰ্তত অধিক জানি সংযুক্ত হৈছো আমাৰ সাংবাদিক এতিয়কৰ দিগন্ত হাজৰিকাৰ সৈতে। দিগন্ত, আজি যোৰহাটত একেধৰণে উখল মাখল এটা পৰিৱেশ নিশ্চিত ৰূপত ক'ব পাৰি, কিয়নো আজি গৌৰৱ গগৈয়ে যিহেতু মনোনয়ন দাখিল কৰিব হয়তো দলীয় সমৰ্থকসকল একেলগে গোট খাব, কোন কোন থাকিব আৰু তেওঁক সংগ কোনে কোনে দিব? নিশ্চয়কৈ গীতাশ্ৰী, চাওক যিহেতু আৰু কিছু সময় পিছতে 11 বজাৰ লগে লগেই গৌৰৱ গগৈয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা। যিহেতু তাৰ পূৰ্বে ইতিমধ্যে এ পি চি চিৰ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ইতিমধ্যে যোৰহাটত উপস্থিত হৈছে। ভূপেন বৰা যিহেতু লগত থাকিব আৰু এটা কথা গীতাশ্ৰীৰ উল্লেখ কৰিব লাগিব, যিহেতু দুবাৰৰ সাংসদ আছিল কলিয়াবৰ সমষ্টিৰ সাংসদ আছিল গৌৰৱ গগৈ আৰু প্ৰথমবাৰৰ কাৰণে যোৰহাট লোকসভা সমষ্টিৰ পৰা যিহেতু গৌৰৱ গগৈ প্ৰতিনিধিত্ব কৰিব। গৌৰৱ গগৈ বিষয়ক গৌৰৱ গগৈক লৈ ইতিমধ্যে সমষ্টিটোত বিশেষতঃ যোৰহাট লোকসভা সমষ্টিটো ব্যাপক চৰ্চা অব্যাহত আছে। যিহেতু দুয়োগৰাকী প্ৰাৰ্থী শাসকীয় যদি প্ৰাৰ্থীগৰাকীৰ কথা কওঁ, তপন কুমাৰ গগৈ আৰু বিৰোধী কংগ্ৰেছৰ প্ৰাৰ্থী উমৈহতীয়া প্ৰাৰ্থী গৌৰৱ গগৈ, এই মুহূৰ্তত আমি যোৱা কেইটা দিনত যি আচলতে দুয়োগৰাকী প্ৰাৰ্থীয়ে শাসকীয়গৰাকীয়ে হওক বা বিৰোধী উমৈহতীয়া প্ৰাৰ্থীগৰাকীয়ে হওক, দুয়োগৰাকী প্ৰাৰ্থীয়ে যি আচলতে নিৰ্বাচনী প্ৰচাৰ চলাইছে বা ৰাইজৰ মাজত যে কেনেকুৱা ধৰণে তেওঁলোকে নিজকে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছে, এই গোটেই কথাখিনি বিশেষভাৱে চৰ্চা আছে। আৰু আজি অত্যন্ত গুৰুত্বপূৰ্ণ দিন বিৰোধী পাৰ্টীগৰাকীৰ কাৰণে আৰু কিমান লোকৰ সমাগম ঘটিব, এই মুহূৰ্তত বতৰ প্ৰতিকূল গীতাশ্ৰী, ইয়াত যথেষ্ট বৰষুণ দি আছে। আমি কিছু নেতৃত্বৰ কংগ্ৰেছৰ নেতৃত্বৰ পৰা আমি জানিব বিচাৰিছিলোঁ যে কিমান লোকৰ সমাগম ঘটিব, কিন্তু তেওঁলোকে প্ৰতিটো বিধানসভা সমষ্টিৰ পৰা খুব কমকৈ 200-250 প্ৰতিটো সমষ্টিৰ পৰা আচলতে আজিৰ এই বিশেষ দিনটোত লোক অনাৰ কথা তেওঁলোকৰ সমৰ্থক প্ৰতিটো সমষ্টিৰ পৰা আহে, ভালে কিছু লোকক লগত লৈ গৌৰৱ গগৈ মনোনয়ন পত্ৰ দাখিল কৰিব। কেইবজাত যাব আৰু কেইবজাত কিবা বিশেষ ৰেলী কৰিব? ভূপেন বৰা থাকিব নে ৰকিবুল হুছেইনৰ দৰে ৰকিবুল হুছেইন বা দেৱব্ৰত শইকীয়া তেওঁলোককো দেখা যাব, দলৰ শীৰ্ষ নেতৃত্বকো দেখা যাব? আমি প্ৰথম যিদিনা টিকট প্ৰাৰ্থিত্ব লাভ কৰিছে গৌৰৱ গগৈ, তেতিয়াৰ পৰাই দেখিছোঁ যে বিৰোধী দলপতি ইতিমধ্যে দেৱব্ৰত শইকীয়া প্ৰতি মুহূৰ্ততে তেওঁলোকৰ লগত গৌৰৱ গগৈৰ লগত প্ৰচাৰ অভিযানত আছে। আৰু যিহেতু তেওঁলোকে এই মুহূৰ্ততো সদৰি কৰা নাই, আমি এটা কথা স্পষ্টভাৱে ক'ব পাৰোঁ, এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ লগত থাকিব আৰু দেৱব্ৰত শইকীয়া থাকিব আৰু তেওঁলোকৰ যিখিনি আচলতে জিলা পৰ্যায়ৰ নেতৃত্বই হওক বা তেওঁ গোটেই আচলতে সমৰ্থকসকল আজি লগত থকাৰ কথা। আৰু যিহেতু বিশেষ দিন নাই, এই মুহূৰ্তত গৌৰৱ গগৈ লৈ ইতিমধ্যে গৌৰৱ গগৈ যি আচলতে জনপ্ৰিয়তা, সেই জনপ্ৰিয়তা কিছু সামাজিক মাধ্যমত যদিও সেই দেখিবলৈ পোৱা যায় যদিও, কিন্তু গৌৰৱ গগৈক প্ৰতিহত কৰিবৰ কাৰণে আজিৰ তাৰিখত আমি যদি কওঁ যে শাসকীয় মন্ত্ৰী বিধায়কে যোৰহাটত বিশেষভাৱে বাহৰ পাতিছে আৰু কাইলৈ যিহেতু
যিহেতু শাসকীয় বিজেপিৰ তপন গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰিব, এক বৃহৎ সংখ্যক জনসমৰ্থন লগত লৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা, আৰু আজি যিহেতু 11 বজাত আজিৰ তাৰিখত গৌৰৱ গগৈয়ে মনোনয়ন পত্ৰ দাখিল কৰাৰ কথা, আৰু গোটেই কথাখিনি যিহেতু আৰু কিছু সময়ৰ পিছতে ভূপেন বৰাই এক সংবাদমেল আয়োজন কৰিছে, সংবাদমেলত গোটেই কথাখিনি সদৰি কৰিব, আৰু যিহেতু তেওঁলোকে যি আচলতে কোৰ্টফিল্ডৰ সমীপতে তেওঁলোক সমবেত হোৱাৰ কথা, আৰু সকলোৱে তাৰ পৰাই তেওঁলোকে মনোনয়ন দিবলৈ একত্ৰিত হ'ব, অৰ্থাৎ কোৰ্টফিল্ডৰ পৰা জিলা আয়ুক্তৰ কাৰ্যালয়লৈ বৰ বেছি দূৰত্বও নহয়, তেওঁলোকে হয়তো সমদল কৰি যাব সেইখিনি। হয়, সেই যি আচলতে সেই সিমানকণ সময়ে তেওঁলোকে সমদল কৰিব, কোৰ্টফিল্ডৰ পৰা ইয়ালৈ তেওঁলোকে সমদল কৰি আহিব। আৰু গীতাশ্ৰী চাওক, এইকেইটা দিনত আমি যি দেখিছোঁ ইয়াৰ পৰা এটা কথা অনুমান কৰিব পাৰি, গৌৰৱ গগৈ যি আচলতে ইয়াতে তেওঁৰ প্ৰচাৰ অভিযান, সেই প্ৰচাৰ অভিযান কৰিবলৈ কিন্তু আমি সততে আজিলৈকে যি আচলতে কংগ্ৰেছৰ ভিতৰ চৰাত প্ৰাৰ্থিত্বক লৈয়ে হওক বা আন আন দিশ কেতবোৰ দিশক লৈ যি আচলতে মতবিৰোধ চলি আছে নিজৰ ভিতৰতে, আৰু সেই মতবিৰোধৰ এটা কথা আমি তৃণমূল পৰ্যায়তো দেখিছো যে ইয়াতে গৌৰৱ গগৈ যি আচলতে ভাবধাৰা বা গৌৰৱ গগৈ যিখিনি ইচ্ছুক লৈ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছে, সেই কথাখিনি কিন্তু তৃণমূলৰ ৰাইজৰ কাষলৈ লৈ যাবলৈ ইয়াতে কিন্তু নেতৃত্বৰ অভাৱ দেখিবলৈ পোৱা গৈছে। ইয়াতে আচলতে গৌৰৱ গগৈৰ লগতেই সকলোৱে কেম্পেইন কৰিছে বা তেওঁৰ লগতেই গৈছে, কিন্তু সুকীয়াকৈ যিটো বিজেপিয়ে ইতিমধ্যে আৰম্ভ কৰিছে যে সমষ্টিটোতে ভাগ ভাগকৈ বিভিন্ন টীম হৈ তেওঁলোকে যিটো টীম ৱৰ্ক কৰিছে, সেই ধৰণৰ ষ্ট্ৰেটেজি এটাৰ অৰ্থাৎ অভাৱ দেখা গৈছে কংগ্ৰেছৰ ক্ষেত্ৰত বা গৌৰৱ গগৈৰ ক্ষেত্ৰত, নহয় জানো? দিগন্ত, আমি বিদায় লওঁ, আপোনাৰ পৰা ধন্যবাদ, আমাক এইখিনি আপডেট আপুনি জনালে। 11 বজাত গৌৰৱ গগৈ কোৰ্টফিল্ডৰ পৰা যাত্ৰা আৰম্ভ কৰিব, উপায়ুক্ত কাৰ্যালয়ত দাখিল কৰিব মনোনয়ন পত্ৰ, সংগ দিব ভূপেন বৰাই, কিন্তু আন কোন থাকিব, কোন শীৰ্ষ নেতা থাকিব সেয়াও লক্ষণীয় হ'ব, আৰু এখন সংবাদমেলৰো আজি আয়োজন কৰিছে। আৰু গৌৰৱ গগৈৰ বাবে কংগ্ৰেছৰ আজিৰ দুৰ্দশা হৈছে বুলি শিৱসাগৰত বিস্ফোৰক মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। পিতৃ তৰুণ গগৈয়ে গৌৰৱ গগৈৰ ৰাজনীতিলৈ অনাৰ বাবে ধ্বংস হৈছে আজি কংগ্ৰেছ। ৰাজনীতিলৈ গৌৰৱক ননাহেঁতেন কংগ্ৰেছৰ এই অৱস্থা নহ'লেহেঁতেন বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে। গৌৰৱ গগৈৰ পেৰাচুট লেণ্ডিঙৰ বাবে কংগ্ৰেছ ত্যাগ কৰা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ালে। হিমন্ত বিশ্ব শৰ্মাক বেয়া ব্যৱহাৰ কৰাৰ বাবে কংগ্ৰেছ ত্যাগ কৰিছিলোঁ বুলি বিস্ফোৰক মন্তব্য কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। আমি বহু বিধায়কে গৌৰৱ গগৈক ৰাজনীতিলৈ অনাৰ বিৰোধিতা কৰিছিলোঁ যদিও আমাৰ কথা কেন্দ্ৰীয় নেতৃত্বই কোনো গুৰুত্ব দিয়া নাছিল বুলিও ক'লে, আৰু আমাৰ কথা শুনাহেঁতেন কংগ্ৰেছৰ আজিৰ দুৰৱস্থা নহ'লেহেঁতেন বুলি মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। ইফালে কমলেখ্যদেৱ পুৰকাষ্ঠয়ো একে অভিযোগ উত্থাপন কৰিলে কংগ্ৰেছৰ নেতৃত্বৰ ওপৰত। গৌৰৱ গগৈৰ বিৰুদ্ধেও কেতবোৰ আপত্তিজনক মন্তব্য বিজেপিৰ কাষত থিয় দিয়া এজন কংগ্ৰেছী বিধায়কৰ। ডেফিনেটলি নহ'ল, হয়, গৌৰৱ গগৈ ডাঙৰীয়া ৰাজনীতিলৈ ওপৰৰ পৰা অহাৰ কাৰণে, পেৰাচুট লেণ্ডিং হোৱাৰ কাৰণেই আমি কংগ্ৰেছ দল ত্যাগ কৰিব লগা হ'ল। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বেয়া ব্যৱহাৰ কৰাৰ কাৰণেই আমি কংগ্ৰেছ দল ত্যাগ কৰিব লগা হ'ল। আঁঠুৱা কম্বল দিয়া ৰাজনীতিৰ আমি বিৰোধিতা কৰিছিলোঁ, তুষ্টিকৰণৰ বিৰোধিতা কৰিছিলোঁ, এইবিলাক কাৰণতে আমি কংগ্ৰেছ দল ত্যাগ কৰিবলৈ বাধ্য হ'লোঁ। হয়তো আমি বাধ্য, আমি নেৰিলে আমি এৰিবলৈ বাধ্যত পৰিছিলোঁ, কিয়, আমি দেশৰ কাৰণে কাম কৰিব লগা আছিল, ৰাজ্যৰ কাৰণে কাম কৰিব লগা আছিল। তথাপিতো কৈছোঁ, ওপৰৰ পৰা জঁপিয়াই নপৰিলে হয়তো কংগ্ৰেছ দলৰ গৌৰৱ গগৈ ডাঙৰীয়া ওপৰৰ পৰা জঁপিয়াই নপৰিলে কংগ্ৰেছ দলৰ আজিৰ অৱস্থা নিশ্চয়কৈ নহ'ল হয়। চাওক, এটা দলৰ যদি নীতি আদৰ্শ ঠিক নাথাকে তেনেহ'লে পৰিণাম কি হয়, এই কথাটো কংগ্ৰেছে এতিয়া হাৰে হাৰে বুজি পাইছে। আৰু সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান।